বিশেষকৈ আজি দুবছৰমানৰ আগত এজন ছাত্ৰই ইয়াৰ পৰা দশম মানৰ পৰীক্ষাত বিশেষভাৱে উন্নতি লাভ কৰি স্কুলখনলৈ গৌৰৱ কঢ়িয়াই আনিছে। আমি আশা ৰাখিছোঁ মাজুলীৰ এগছি বন্তি হিচাপে এই বিদ্যালয়ে উজ্জ্বলতকৈ উজ্জ্বল হওক। আৰু আজি শোভাযাত্ৰাই যি বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰৰ কাৰণে এটা দাবী তুলিছে, এই দাবী চৰকাৰে বা বিশ্ব ঐতিহ্য ক্ষেত্ৰ প্ৰদান কৰা সমিতিয়ে মানি লওক, মাজুলীক এটা উচ্চ স্তৰলৈ লৈ যাওক, তাকে আমি আশা ৰাখিছোঁ। শংকৰদেৱ শিশু নিকেতন এই বিদ্যালয়খনিৰ ৰূপালী জয়ন্তী অনুষ্ঠান 8-9-10 3 তাৰিখে আমি উদ্বোধনী অনুষ্ঠানটি পাতিবলৈ লৈছোঁ। আৰু ৰূপালী জয়ন্তীয়ে উদ্বোধনী অনুষ্ঠানৰ সংগতি ৰাখি আজি আমি এই তৃতীয় কাৰ্যসূচী সাংস্কৃতিক শোভাযাত্ৰা মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিব লাগে, এই দাবী আমি সাংস্কৃতিক শোভাযাত্ৰা আমি উলিয়াইছোঁ। মাজুলী সংস্কৃতিৰে ভৰপূৰ বৈষ্ণৱপীঠস্থলে মাজুলী কেতিয়াবা আচলতে বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণা হ'ব লাগিছিল, কিন্তু আজিলৈকে বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণা হোৱা নাই। আৰু আজি আমি ৰূপালী জয়ন্তী মঞ্চৰ পৰা এই দাবী উত্থাপন কৰিছোঁ। আৰু মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণাৰ দাবীৰে আমি 10টা প্ৰতীকপদ আমি উলিয়াইছোঁ, যি 10টা প্ৰতীকপদে মাজুলীক প্ৰতিনিধিত্ব কৰিছে। আৰু এই প্ৰতীকপদৰ জৰিয়তে আমি দাবী জনাব বিচাৰিছোঁ যে এইখিনি সংস্কৃতি লৈ পেলাই মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণা কৰিব লাগে। আজি আমাৰ ৰূপালী জয়ন্তী উদ্বোধনী অনুষ্ঠান পুৱা 6 বজাৰ পৰা নাম প্ৰসংগ হ'ল, 8 বজাৰ পতাকা উত্তোলন হ'ল, 25খন পতাকা, এতিয়া সাংস্কৃতিক শোভাযাত্ৰা, আৰু ইয়াৰ পিছত আমাৰ মুকলি সভা আছে, আৰু গধূলিলৈ সাংস্কৃতিক অনুষ্ঠান আছে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099317330 অথবা 7099017990 নম্বৰত।